নমস্কাৰ মই ঋতুস্মিন শর্মা এআইটিএফ দলে এবাৰ কোট কোট কাক প্ৰাৰ্থিত্ব দিব কিন্তু যতে ততে এআইটিএফ দলে প্ৰাৰ্থিত্ব থিয় কৰাই পুৰণি ভুলৰ পুনৰাবৃত্তি কৰিব খোজা নাই হয় এআইটিএফৰ ভুলৰ বাবে যাতে বিজেপি সৰকি নাযায় তাৰ বাবে সাৱধান হৈছে মৌলানা বদৰুদ্দিন আজমল এইবাৰ ভুলৰ পুনৰাবৃত্তি কৰিব খোজা নাই এআইটিএফে কাৰণ 2014ৰ লোকসভা নিৰ্বাচনত এআইটিএফৰ বাবেই জিকিছিল বিজেপি কেইবাটাও চিটত নগাঁও মঙ্গলদৈত বিজেপি জয় হৈছিল এআইটিএফৰ অৰিহণাৰ বাবে এই দুয়োটা সমষ্টিত কংগ্ৰেছৰ ভোট কাটি লৈ গৈছিল এআইটিএফে যাৰ পৰিণতিত সংখ্যালঘুৰ ভোট এআইটিএফ আৰু কংগ্ৰেছৰ মাজত ভাগ হৈ পৰাত সৰকি যায় বিজেপিৰ প্ৰাৰ্থী ৰমেন ডেকা আৰু ৰাজেন গোহাঁই কিন্তু এইবাৰ ভুলৰ পুনৰাবৃত্তি কৰিব খোজা নাই বদৰুদ্দিন আজমলে তেন্তে সাৱধানী এআইটিএফ দলে এবাৰ কোট কোট প্ৰাৰ্থিত্ব দিব ধুবুৰীত এআইটিএফৰ প্ৰাৰ্থী হ'ব সভাপতি বদৰুদ্দিন আজমল বদৰুদ্দিন আজমলক জয়ী কৰোৱাৰ স্বাৰ্থত কংগ্ৰেছে ধুবুৰীত দুৰ্বল প্ৰাৰ্থী থিয় কৰাব পাৰে ইপিনে এআইটিএফৰ দখলত থকা বৰপেটাত এইবাৰ নাই ভাতৃ চিৰাজুদ্দিন আজমল বৰপেটাত এইবাৰ প্ৰাৰ্থী হ'ব পূৰ্বৰ বিধায়ক হাফিজ ৰফিকুল ইছলাম একেদৰে এআইটিএফৰ দখলত থকা কৰিমগঞ্জত দুটা নাম ওলাইছে কৰিমগঞ্জত বৰ্তমানৰ সাংসদ ৰাধেশ্যাম বিশ্বাস অথবা ৰাজেশ মাল্লা এই তিনিটা সমষ্টিৰ অন্ততঃ দুটা সমষ্টিত জয়ৰ লক্ষ্য লৈছে এআইটিএফে এই তিনিওটা সমষ্টিত যাতে সংখ্যালঘুৰ ভোট বিভাজিত হয় এআইটিএফৰ লোকচান নহয় তাৰ লক্ষ্য ৰাখিব এইবাৰ কংগ্ৰেছে আৰু ইয়াৰ বিপৰীতে মঙলদৈ কলিয়াবৰ আৰু নগাঁৱত এআইটিএফে কংগ্ৰেছৰ দায়িত্ব ল'ব যাতে কংগ্ৰেছৰ এই তিনিটা সমষ্টিত লোকচান নহয় এআইটিএফৰ কংগ্ৰেছৰ এই পৰ্দাৰ আঁৰৰ বুজাবুজিয়ে বিপদত পেলাব পাৰে এইবাৰ বিজেপিক কাৰণ অসমত বিজেপিৰ জয়ৰ অন্যতম আৰু প্ৰধান কাৰণ হৈছে সংখ্যালঘুৰ মাজৰ ভোট বিভাজন যিটো এইবাৰ হ'ব দিব খোজা নাই এআইটিএফ আৰু কংগ্ৰেছে আৰু তাৰ বাবেই ভিতৰি ভিতৰি গোপন বুজাবুজি দুয়োটা দলৰ